রাইজর দলৰ আৰু বিজেপিৰ মাজত বিজেপিৰ বি টিম হিচাপে রাইজক দলক একাংশ রাইজে ট্রোল কৰি থাকে ফেসবুকত। ইয়াৰ উপৰি যমুনামুখ সমষ্টিৰ যিজন প্ৰাৰ্থী রাইজৰ দলৰ তেখেতক বেছি আক্রমণ কৰা দেখা গৈছে তেখেত বিজেপিৰ বি টিম বুলি। সঁচাকে বিজেপিৰ বি টিম নেকি বিজেপি? স্বাগতম জানাইছো ডবকা লাইভৰ সমূহ দৰ্শকক। আজি আমাৰ এই অনুষ্ঠানত উপস্থিত আছে এগৰাকী অধিবক্তা তথা হোজাই শংকৰদেৱ নগৰ আদালতৰ বাৰ এছ'চিয়েশ্যনৰ সাধাৰণ সম্পাদক তথা এজন ৰাজনীতিবিদ অমৰজ্যোতি শইকীয়া ডাঙৰীয়া। আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ, আপোনালোকো ধন্যবাদ জনাইছোঁ। প্ৰথমে আপোনাৰ এটা প্ৰশ্ন সুধিব বিচাৰোঁ। প্ৰশ্নটো হৈছে বিগত দিনকেইটাত আপুনি বিজেপিৰ হৈ কাম কৰি আছিল বা বিজেপিৰ এজন কৰ্মকৰ্তা, কিন্তু আপুনি প্ৰাৰ্থী হিচাপে আপোনাৰ নামটো চৰ্চিত হৈছিল। অন্তিমত আপোনাৰ এই সমষ্টি যমুনামুখ সমষ্টিখনত অসম গণ পৰিষদ দলৰ প্ৰাৰ্থী দিয়া হৈছে। এই প্ৰাৰ্থী দিয়াত আপোনালোকে কেনেদৰে গ্ৰহণ কৰিছে? হয়, বিগত 23 বছৰ ধৰি পেলাই মই ভাৰতীয় জনতা পাৰ্টীৰ এজন কাৰ্যকৰ্তা হিচাপে বিভিন্ন দলৰ আমাৰ দলৰ বিভিন্ন পদবীত মই কাৰ্যনিৰ্বাহ কৰি আহিছোঁ। আৰু এই 2021 চনৰ বিধানসভা নিৰ্বাচনত মই এজন ভাৰতীয় জনতা পাৰ্টীৰ যমুনামুখ সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব প্ৰত্যাশী আছিলোঁ আৰু প্ৰবল দাবীদাৰ আছিলোঁ। আৰু সেই উদ্দেশ্যে বিগত 6 মাহ ধৰি পেলাই মই ৰাইজৰ মাজলৈ যোৱাৰ চেষ্টা কৰিছিলোঁ। বিভিন্ন পঞ্চায়তত বিভিন্ন বুথত আমাৰ কাৰ্যকৰ্তাসকলক লগত লৈ পেলাই ৰাইজৰ মাজত গৈ পেলাই মত বিনিময় কৰিছিলোঁ আৰু ৰাইজৰ পৰা যথেষ্টখিনি মই সহযোগিতা পাইছিলোঁ। কিন্তু দেখা গ'ল যে যি আসন ভাগ বাটোৱাৰা যিটো হৈছিল, ছিট শ্বেয়াৰিং হৈছিল, যিহেতু অসম গণ পৰিষদ আমাৰ মিত্ৰজোঁটৰ এটা দল, আমাৰ চৰকাৰ হৈ তেওঁলোকৰ লগতে কৰি থকা হৈছিল। আৰু এইবাৰো 2021ৰ বিধানসভা নিৰ্বাচনত বিজেপিৰ নেতৃত্বত অসম গণ পৰিষদৰ মিত্ৰজোঁটৰ প্ৰচেষ্টাত উমৈহতীয়া এখন চৰকাৰ হ'বলৈ গৈ আছে। এতিয়া আসন ভাগ বাটোৱাৰাত যমুনামুখ সমষ্টিটো অসম গণ পৰিষদক এৰি দিব লগা হৈছে আমি জানিব পাৰিছোঁ, আৰু সেইবাবে অসম গণ পৰিষদৰ প্ৰাৰ্থী ইয়াত অৱতীৰ্ণ কৰোৱা হৈছে। আমি যিহেতু দলৰ নীতি আদৰ্শত আছোঁ, সেয়েহে অসম গণ পৰিষদৰ দলক যিহেতু দিছে, আমি দলৰ এই সিদ্ধান্তক আমি মানি লৈছোঁ আৰু আমি সহযোগিতা আগবঢ়াই আহিছোঁ। অসম গণ পৰিষদৰ প্ৰাৰ্থী দিয়াৰ পিছত আপোনালোকৰ বিজেপিৰ কৰ্মীসকলে, তেখেতসকলে এই প্ৰাৰ্থীজনক সহায় সহযোগিতা কৰি আছে নেকি? হয়, তেখেতে যিগৰাকী প্ৰাৰ্থী চাতিকুলা ভূঞাদেৱ, তেখেতে টিকেট লাভ কৰাৰ পাছতে নমিনেশ্যন দিয়াৰ লগে লগে আমাৰ সৈতে যোগাযোগ কৰিছে। আমাৰ তিনিটা ভাৰতীয় জনতা পাৰ্টীৰ মণ্ডল সভাপতি আৰম্ভ কৰি প্ৰতিগৰাকী কাৰ্যকৰ্তাৰ সৈতে আমি বৈঠকত মিলিত হৈছোঁ। আমি উমৈহতীয়াভাৱে সহযোগিতাৰে এই নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ তেখেতেও আমাৰ পৰা সহযোগিতা বিচাৰিছে আৰু আমিও মুক্ত মনে তেখেতক সহযোগিতা আগবঢ়াবৰ কাৰণে আমি প্ৰতিশ্ৰুতি দিছোঁ। আৰু সেই মৰ্মে আমি বিভিন্ন পঞ্চায়তত হওক, বিভিন্ন স্থানত হওক, আমি উমৈহতীয়াভাৱে সভা সমিতি অনুষ্ঠিত কৰি আহিছোঁ আৰু আমি ৰাইজৰ মাজলৈ উমৈহতীয়াভাৱে চেষ্টা কৰিছোঁ যাবৰ কাৰণে। যোৱাকালিও এখন সভাত মই নিজেও উপস্থিত আছিলোঁ। শাৰীৰিক অসুস্থতাৰ কাৰণে কেইদিনমান মই যাব পৰা নাছিলোঁ, কিন্তু যোৱাকালি মই এতিয়াও সুস্থ হোৱা নাই। তথাপিতো যোৱাকালি তেখেতৰ সৈতে মই সভা কৰি আহিছোঁ। আমাৰ কাৰ্যকৰ্তাসকলেও বিভিন্ন পঞ্চায়তত, নিজৰ বুথত হওক, প্ৰত্যেকটো কাৰ্যালয়ত কাম কৰি গৈছে। তেখেতৰ দ্বাৰা আজমলৰ পৰা সমষ্টিখন উদ্ধাৰ কৰা যাব নে? আপোনালোকৰ প্ৰাৰ্থী যিজন আছে সাদুগুল্লা বৰিয়াৰ, তেখেতৰ দ্বাৰা এই সমষ্টিখন উদ্ধাৰ কৰা যাব নেকি? চাওক, অসম গণ পৰিষদ যমুনামুখ সমষ্টিত এটা শক্তিশালী ভেটি পূৰ্বতে আছিল। 1996 চনত, 2001 চনত দুবাৰকৈ আমাৰ শ্ৰদ্ধাৰ প্ৰয়াত বিধায়ক খলিলুৰ ৰহমান চৌধুৰী চাহাব, তেখেত এই সমষ্টিৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল। যথেষ্ট শক্তিশালী সংগঠনৰ ভেটি ইয়াত আছে। তদুপৰি ইয়াৰ লগত এতিয়া আমাৰ ভাৰতীয় জনতা পাৰ্টী 241গৰাকী বুথ সভাপতি, আমাৰ 3টা মণ্ডলৰ বিভিন্ন কাৰ্যকৰ্তাসকল, আমি প্ৰতিজন কাৰ্যকৰ্তাই আজি তেখেতৰ সৈতে আমি সহযোগিতা আগবঢ়াই আহিছোঁ। আৰু এইখিনিতে মই আমাৰ সমূহ যমুনামুখ সমষ্টিৰ আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা, সমৰ্থক, ৰাইজলৈ মোৰ বিনম্ৰ অনুৰোধ হয়, আমি আশা কৰিছিলোঁ যে ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা আমি টিকেট বিচাৰিছিলোঁ, ৰাইজে বহুত আশা কৰিছিলে যে এইবাৰ পদুম ফুলৰ ছবিত ভোটটো দিব, কিন্তু যিহেতু মিত্ৰ ধৰ্ম পালন কৰি পেলাই এই আসনখন অসম গণ পৰিষদক এৰি দিছে, তাৰ কাৰণে মই সকলোৰ প্ৰতি বিনম্ৰ অনুৰোধ যাতে আপোনালোকে মনত এই আঘাত নল'ব। আমি আহক সকলোৱে মিলি পেলাই অসম গণ পৰিষদৰ প্ৰাৰ্থীগৰাকীক আমি সহযোগিতা আগবঢ়াওঁ। আমাৰ যি মূল্যৱান ভোটটো আছে, ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিগৰাকী কাৰ্যকৰ্তাই, প্ৰতিগৰাকী সমৰ্থকলৈ মই অনুৰোধ যাতে আমাৰ এই প্ৰাৰ্থীগৰাকীৰ সপক্ষত ভোট দিব লাগে আৰু আমি ৰাইজলৈ এই আহ্বানটো মই আপোনালোকৰ জৰিয়তে জনাইছোঁ। ৰাইজৰ দলৰ
আৰু বিজেপিৰ মাজত বিজেপিৰ বি টিম হিচাপে ৰাইজক দলক একাংশ ৰাইজে ট্ৰল কৰি থাকে ফেচবুকত। ইয়াৰ উপৰিও যমুনামুখ সমষ্টিৰ যিজন প্ৰাৰ্থী ৰাইজৰ দলৰ তেখেতক বেছি আক্ৰমণ কৰা দেখা গৈছে তেখেত বিজেপিৰ বি টিম বুলি। সঁচাকৈ বিজেপিৰ বি টিম নেকি, বিজেপি আপোনালোকৰ লগত বিজেপিৰ কৰ্মকৰ্তাসকলৰ লগত জড়িত নেকি? চাওক, ৰাইজে কি সূত্ৰে তেখেতক আমাৰ বিজেপিৰ বি টিম বুলি কৈছে সেইটো কথা মই নাজানো। ৰাইজৰ হাতত বা কি তেওঁলোকৰ হাতত কেনেকুৱা কি আছে বা কি ভিত্তিত কৈছে সেই সম্পৰ্কে মই অৱগত নহয়। কিন্তু বিজেপিৰ বি টিম বুলি যদি আমাক সোধে তেতিয়াহ'লে এই কথাটো আমি সম্পূৰ্ণভাৱে অস্বীকাৰ কৰোঁ। আমাৰ বিজেপিৰ বি টিম কেতিয়াও হ'ব নোৱাৰে ৰাইজৰ দল, আমাৰ বিপৰীত পন্থী তেওঁলোক। যিহেতু নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰি পেলাই ৰাইজৰ দল সৃষ্টি হৈছে। আজি তেওঁলোকে নাগৰিকত্ব হিন্দু সম্প্ৰদায় হওক জৈন হওক যি সংখ্যালঘু লোকসকল বাংলাদেশ বা আফগানিস্তানত আছিল তেওঁলোকক ভাৰতলৈ ভাৰতীয় নাগৰিকত্ব দিয়াটো তেওঁলোকে মানে নামানে। কিন্তু আমি ভাৰতীয় জনতা পাৰ্টীয়ে আজি হিন্দু শৰণাৰ্থীসকলক সংস্থাপন দিয়াত বা নাগৰিকত্ব দিয়াত আমাৰ কা সমৰ্থন আমি কৰি আহিছোঁ। কিন্তু তেওঁলোকে কা সমৰ্থন নকৰে যিহেতু আমাৰ আদৰ্শগত ইয়াত পাৰ্থক্য আছে। সেইকাৰণে আমাৰ কেতিয়াও বি টিম হ'ব নোৱাৰে। ৰাইজৰ দল আমাৰ বিৰোধী টিম, আমাৰ সৈতে তেওঁলোকৰ কোনো সম্পৰ্ক আমাৰ নাই। যমুনামুখ সমষ্টিত এখন সংখ্যালঘু অধ্যুষিত সমষ্টি, এই সমষ্টিখনত আপোনালোকৰ বিজেপিৰ এটা স্কিম আঁচনি যিটো অৰুণোদয় আঁচনি, এই আঁচনিটোৱে যে সংখ্যালঘু ৰাইজ উপকৃত হৈছে নেকি বা এই শুনা পোৱা মতে আপুনি বহুত সহায় কৰিছে কেনেধৰণে? নিশ্চিতভাৱে উপকৃত হৈছে। চাওক, বিজেপিৰ আমাৰ যি আদৰ্শ, আমি প্ৰকৃত হিতাধিকাৰী আৰু দৰিদ্ৰজনক উপকৃত কৰাই আমাৰ এটা অন্ত্যোদয়া আমাৰ দৃঢ় সংকল্প বুলি আমাৰ এটা কথা আছে। সেই উদ্দেশ্যলৈ আমাৰ আঁচনিসমূহ গঠন কৰা হয়। সেই আঁচনিসমূহ আমি ৰাইজৰ মাজলৈ নিয়া হয়। ইয়াত জাতি ধৰ্ম বা কোনোবা দলত বেলেগ দলত কাম কৰি আছে নেকি সেইখিনি আমাৰ দলে নাচায়। একমাত্ৰ বিজেপি এইটোৱে মানে অন্য দলৰ পৰা পাৰ্থক্য যে আমাৰ আঁচনিসমূহ দিয়াৰ ক্ষেত্ৰত সদায় আমি প্ৰকৃত হিতাধিকাৰীক নিৰ্বাচন কৰোঁ। আজি যমুনামুখ সমষ্টিটো প্ৰায় 15,000 হিতাধিকাৰীক অৰুণোদয় আঁচনিৰ জৰিয়তে নিৰ্বাচন কৰা হৈছে। আৰু এই আঁচনিৰ এজন জিলা বাছনিৰ সদস্য হিচাপে ময়ো ব্যক্তিগতভাৱে ৰাইজৰ মাজলৈ গৈছোঁ, সজাগতাৰ সৃষ্টি কৰিছোঁ। ইয়াত জাতি ধৰ্মৰ কোনো কথা হোৱা নাই। 15,000 হিতাধিকাৰীয়ে পাইছে, তাত মুছলমানসকলেও পাইছে, সংখ্যাগুৰু সংখ্যালঘু সকলোৱে পাইছে, প্ৰকৃত হিতাধিকাৰীয়ে পাইছে আৰু কোনো দুৰ্নীতি নোহোৱাকৈ প্ৰকৃত হিতাধিকাৰী ইয়াক নিৰ্বাচন কৰা হৈছে। আপোনালোকৰ প্ৰাৰ্থী এ জি বিৰ যিজন সাদিকুল্লা ভূঞা ডাঙৰীয়াৰ হৈ প্ৰচাৰ অভিযান এতিয়ালৈকে ডাঙৰ এখন সভা পতা দেখা যোৱা নাই, যিহেতুকে যমুনামুখ সমষ্টিৰ অসম গণ পৰিষদ দলৰ সভাপতি হোজাই জিলা সভাপতিগৰাকী, কিন্তু এখন বিশাল সভা এতিয়ালৈকে দেখা পোৱা নাই, কাৰণটো কি? হয়, ইতিমধ্যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ শেষ হৈছে, অহাকালি নিৰ্বাচন আছে। আমাৰ 1 এপ্ৰিল তাৰিখে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন। এ জি পি দলৰ বিষয়ববীয়াসকল মুৰব্বীসকল বিভিন্ন মিটিঙত ব্যস্ত আছে, নিশ্চিতভাৱে তেওঁ হয়তো আহিব। আৰু এটা কথা এইখিনিতে কোৱা উচিত হ'ব, আমি জানিছোঁ যে ৰেজাউল কৰিম চৌধুৰী জিলা সভাপতি তেখেতে নিৰ্বাচন নেখেলোঁ বুলি সিদ্ধান্ত দিয়াৰ পাছতেই এইগৰাকী প্ৰাৰ্থী সাদিকুল্লা ভূঞাদেৱে আগবাঢ়ি গৈছে আৰু তেখেতে টিকেট পাইছে। তেখেতক অকণমান সময় আৱশ্যক হৈছে, হয় যিমানখিনি পৰিমাণে প্ৰচাৰটো হয়তো তুলিব লাগিছিল এতিয়ালৈকে হৈ উঠা নাই। কিন্তু যিহেতু এতিয়াৰ সময়ত আমাৰ হাতত এতিয়া 4-5 দিন হাতত আছে আৰু অসম গণ পৰিষদৰ ৰাজ্যিক নেতৃত্বই সেই কথাটো লক্ষ্য কৰি আছে, তেওঁলোকে আহিব, ৰাইজৰ মাজলৈ আহিব আৰু বিশাল সভা অনুষ্ঠিত কৰিব। আৰু মই সকলো ৰাইজকে অনুৰোধ কৰিছোঁ যে প্ৰাৰ্থীগৰাকী এজন ভাল ব্যক্তি, চাতিকুলা ভূঞা এজন দেখিছোঁ খুব সাধাৰণ মানুহ, চিম্পুল মানুহ, তেখেতে এজন আদৰ্শ থকা মানুহ। বিহত 30-35 বছৰ ধৰি তেখেতে আজি অসম গণ পৰিষদত মানে এই যমুনামুখ সমষ্টিত তেখেতে এজন কাৰ্যকৰ্তা হিচাপে কাম কৰি থকা আমি দেখা পাইছোঁ। এজন ভাল ব্যক্তি টিকেট পাইছে, আমি খুব আনন্দিত। আজি মই তেখেতৰ সৈতে ব্যক্তিগতভাৱে মই সহযোগ কৰি আছোঁ, আমাৰ প্ৰতিযোগগৰাকী ভাৰতীয় জনতা পাৰ্টীৰ দলীয় কাৰ্যকৰ্তাই সহযোগ কৰি আছে আৰু মই সকলো আমাৰ সমৰ্থকক অনুৰোধ কৰিছোঁ তেখেতক সহযোগ কৰক। তেখেতে জয়যুক্ত হোৱাত আপোনালোকে আপোনালোকৰ মূল্যৱান ভোটটো দি পেলাই তেখেতক সহযোগ কৰক। আৰু এটা আপোনাৰ অধিবক্তাৰ এটা লৈ এটা প্ৰশ্ন, আপুনি এজন অধিবক্তা হিচাপে এটা প্ৰশ্ন যে বিগত দিনকেইটাত দেখা গৈছে বহু আপুনি আদালতত কিছুমান কেছ আছিল যি কেছত আপুনি নিজে আছিলে জড়িত, অধিবক্তা হিচাপে সহায় কৰিছে বহু ভুক্তভোগীয়ে বা কিছুমান যিসকল অপৰাধী আছে, অপৰাধীয়ে শাস্তি পাইছে, ভুক্তভোগীয়ে ন্যায় পাইছে, এই ক্ষেত্ৰত আপুনি কেনেধৰণৰ ভূমিকা লৈছিলে? চাওক, ন্যায় ব্যৱস্থাটোত মানুহৰ আস্থা থাকে আৰু থাকিব লাগিব। একমাত্ৰ ন্যায় ডিপাৰ্টমেণ্টটো বা বিভাগটোৱেই হ'ল যে সম্পূৰ্ণভাৱে স্বচ্ছ আৰু নিকা, তাত কোনো ধৰণৰ উৎকোচ বা তেনেকুৱা ব্যৱস্থাৰ যেতিয়া ন্যায় কিনা বেচা নহয়। আগতে ন্যায় ক্ষেত্ৰত অকণমান আমি দেখিছিলোঁ যে বহুত
মানে হিতাধিকারী বিভিন্ন মানে ভুক্তভোগী সকলে ন্যায় না পায়। এই মূল এটা বহুত এটা হেৰি আছিল যে এই মানুহখিনিক আমি কেনেকৈ ন্যায় দিব পাৰো। যে সরকারি অধিবক্তা হিসাবে যেতিয়া মই দায়িত্ব পাইছো, মই 2017 চনত দায়িত্ব পাইছো, তেতিয়াৰ পৰা মোৰ যেটো মানে মনত যেটো আশা আছিল সেইখিনি কৰিব কাৰণে মোৰ সরকারি অধিবক্তা হিসাবে যিমানখিনি কৰিব লাগে মই সকলোখিনি কৰি গৈছো আৰু যিমানখিনি পাৰো মানুহক ন্যায় দিব কাৰণে চেষ্টা কৰিছো। কাৰণ চাওক, ন্যায়টো যদি মানুহে নাপায় তেতিয়াহ'লে কাৰ ওপৰত বিশ্বাস ৰাখিব? আমি এখন সুস্থ সবল সমাজ জীৱন যাপন কৰিবলৈ হ'লে প্ৰকৃত ভুক্তভোগীয়ে ন্যায়টো পাব লাগিব, আৰু তেতিয়াহে অপৰাধীসকলে শাস্তি পালেহে অপৰাধীসকলেও মানে ভয় খাব আৰু সমাজলৈ এটা ভাল বাৰ্তা যাব বুলি মই ভাবোঁ। সংখ্যালঘুসকলে দেখা যায় যে আগতে দেখা গৈছিল যে বিজেপিক আঁকোৱালি লোৱা নাই। এই 2021 চনৰ নিৰ্বাচনত দেখা গৈছে সংখ্যালঘু বহুত ভোটাৰ বিজেপিত আছে। আপোনালোকে কি আপোনালোকৰ বিজেপিৰ ফালৰ পৰা কি এনেদৰে উপকৃত হৈছে যাৰ বাবে বিজেপি চৰকাৰখনৰ প্ৰতি তেখেতসকলে অলপ মানে সঁহাৰি দিছে? চাওক, কংগ্ৰেছে আলি কুলিৰ নামত 15 বছৰ শাসন কণ্টিনিউৱাছলি কৰিছে তৰুণ গগৈ ডাঙৰীয়া নেতৃত্বত। অসমত 60 বছৰ কংগ্ৰেছে ৰাজত্ব কৰিছে, কি পালে? সংখ্যালঘু ৰাইজে কিমান উপকৃত হৈছে আপুনি কওক। আজি দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰে গোটেই ভাৰতবৰ্ষ বা গোটেই অসমখন তেওঁলোকে শেষ কৰি পেলালে। আজি সংখ্যালঘু ৰাইজে দেখি আছে বিজেপিক মানে সাম্প্ৰদায়িক দল বুলি কংগ্ৰেছে সদায় কৈ গৈ সংখ্যালঘু ৰাইজক অঁতৰাই ৰাখিছিল, কিন্তু আজি বিগত 5টা বছৰ অসমত শাসন চলাই আছে, কেইটা সাম্প্ৰদায়িক সংঘৰ্ষ হ'ল? অথচ BTC ঘটনাই হওক, নেলীৰ ঘটনাই হওক, কিন্তু সেই কংগ্ৰেছৰ দিনত আমোলত হৈছিলে। কিন্তু আজি ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত একমাত্ৰ উন্নয়নৰ জয়যাত্ৰা হৈছে, আৰু সেই উন্নয়নৰ জয়যাত্ৰাত কোনো সংখ্যাগুৰু সংখ্যালঘু বিভাজন কৰা নাই, ধৰ্মৰ বিভাজন কৰা নাই। আজি চৰকাৰী আঁচনিসমূহত আপুনি যদি চাবলৈ যায়, আটাইতকৈ যদি লাভৱান হৈছে তেতিয়া সংখ্যালঘু লোকসকল লাভৱান হৈছে। চৰকাৰী প্ৰতিটো আঁচনিত আজি সংখ্যালঘু লোকসকল উপকৃত হৈছে। আজি সংখ্যাগুৰু ধৰ্মৰ লোক এজনে যেনেকৈ 1 টকা নিদিয়াকৈ চাকৰি পাইছে, সংখ্যালঘুৰ সম্প্ৰদায়ৰ এজন যুৱক যুৱতীয়ে চাকৰি নিদিয়াকৈ 1 টকা পইচা নিদিয়াকৈ চাকৰি পাইছে। আজি সংখ্যালঘু ৰাইজ সচেতন হৈছে, আজি চৰকাৰখনে কি কৰিছে তেওঁলোকে দেখিছে, অনুভৱ কৰিছে। তেতিয়া আৰু কংগ্ৰেছৰ সেই অপপ্ৰচাৰ সাম্প্ৰদায়িকতাৰ কথাটো তেওঁলোকে বুজি পাইছে যে এই কথাটো সম্পূৰ্ণ অপপ্ৰচাৰ আছিল। আজি আমাৰ মোদী ডাঙৰীয়াই সবকা সাথ সবকা বিকাশ আৰু সবকা বিশ্বাস যিটো শ্লোগান দিছে, একমাত্ৰ মুখত নহয় কৰ্মৰ মাধ্যমেৰে তেওঁ দেখুৱাই দিছে যে সংখ্যালঘু ৰাইজ আমাৰ ভাৰতবৰ্ষৰ এটা অবিচ্ছেদ্য অংগ, তেওঁলোকক উন্নয়ন কৰিলেহে। আজি কংগ্ৰেছ চৰকাৰে তেওঁলোকক বঞ্চিত কৰি ৰাখিছিল সকলো দিশত, আৰ্থ সামাজিক শিক্ষা প্ৰতিটো ক্ষেত্ৰত সংখ্যালঘু লোকক বঞ্চিত কৰি ৰাখিছিল, একমাত্ৰ ভোট বেংক হিচাপে তেওঁলোকে ব্যৱহাৰ কৰি ৰাখিছিল। কিন্তু আজি সংখ্যালঘু ৰাইজক আগুৱাই অনাৰ ক্ষেত্ৰত সংস্কাৰৰ জৰিয়তে ৰিফৰ্মেশ্যন, এটা জাতি উন্নয়ন হ'ব হ'লে, এটা জাতি উন্নতিৰ শিখল মানে জোখলাত বগাব হ'লে তেওঁলোকক সংস্কাৰ কৰিব লাগিব। তেওঁলোকৰ মাজত থকা কিবা দুখ আছে যদি সেইখিনি আঁতৰাব লাগিব, সংখ্যাগুৰুৱে হওক বা সংখ্যালঘুৱে হওক, কিবা যদি কুসংস্কাৰ আছে সেইখিনি আঁতৰাব লাগিব। আজি সেইখিনি মোদী চৰকাৰে কৰিছে, উন্নয়নৰ লগে লগে সংস্কাৰসমূহো তেওঁলোকে আজি সংখ্যালঘুৰ মাজলৈ আনিছে, যাৰ কাৰণে আজি সংখ্যালঘু ৰাইজে আঁকোৱালি লৈছে, BJP চৰকাৰক আঁকোৱালি লৈছে। তেওঁলোকে দেখিছে যে প্ৰকৃত উন্নয়ন এই চৰকাৰৰ দিনত হ'ব। সংখ্যালঘু ৰাইজৰ উন্নয়ন আপোনালোকৰ দিনত আৰু বেছি হ'ব নেকি? ডেফিনেটলি হ'ব। আজিতো 5টা বছৰ চাওক, আজি এবছৰ কৰোণাৰ কাৰণে গুচি গ'ল, এবছৰ কা আন্দোলনৰ কাৰণে গুচি গ'ল, মাত্ৰ 3টা বছৰ BJP কাৰণে শাসন কৰিব পাৰিছে বুলি মই ভাবোঁ ভালদৰে। 5টা বছৰৰ ভিতৰত মাত্ৰ 3টা বছৰহে শাসন সুন্দৰভাৱে কৰিব পাৰিছে। এই 3টা বছৰতে চৰকাৰে কিমানখিনি উন্নয়ন কৰিছে? আজি প্ৰায় 1.5 কোটি অধিক সংখ্যালঘু ৰাইজ আছে বিভিন্ন সমষ্টিবিলাকত। কিন্তু আজি BJP বিৰোধী শিবিৰৰ লোকসকল আছে, MLAবিলাক আছে, বিধায়কসকল আছে। আজি যদুবনামুখ সমষ্টিটো যদি য'ত BJP বিধায়ক থাকিলেহেঁতেন, তে আজি হোজাই বা লামডিং সমষ্টিৰ উন্নয়নৰ দৰে সমানে আজি উন্নয়ন আমাৰ যদুবনামুখ হ'লহেঁতেন। ঠিক তেনেকৈ ৰূপহীহাটৰ সমষ্টিত আজি কংগ্ৰেছৰ আছে, আজি জলেশ্বৰ জুনিয়া এইবিলাকত আজি বিৰোধীৰ দখলত আছে, সেইবিলাক সমষ্টি যদি BJP দখলত থাকিলেহেঁতেন, তে ডেফিনেটলি আৰু উন্নয়ন হ'লহেঁতেন। মই আশা কৰিছোঁ সংখ্যালঘু ৰাইজে এইবাৰ সংখ্যালঘু বসতি প্ৰধান যিবিলাক সমষ্টি আছে, তাত আমাৰ BJP মিত্ৰজোঁটৰ পাৰ্টী আছে, অসম গণ পৰিষদৰ পাৰ্টী আছে, BJP পাৰ্টী আছে, তেখেতসকলক ভোট দি জয়যুক্ত কৰক আৰু উন্নয়নৰ যি ধাৰা জয়যাত্ৰাৰ অংশীদাৰ হওক। শেষত আপোনাক আৰু এটা প্ৰশ্ন, যমুনামুখ সমষ্টিৰ ৰাইজক আপোনাৰ আপুনি BJP এজন কৰ্মকৰ্তা হিচাপে কি আহ্বান জনাব? মই সকলোকে অনুৰোধ জনাম, 1 এপ্ৰিল 2 তাৰিখে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন আছে, প্ৰত্যেকেই ওলাই আহক। প্ৰথম আমাৰ যি গণতান্ত্ৰিক অধিকাৰ ভোটদান, সেই ভোটদানৰ গণতান্ত্ৰিক অধিকাৰ আপোনালোকে সাব্যস্ত কৰক। দ্বিতীয়তে আপোনালোকে বিবেকৰে ভোট দিয়ক। আমি দেখিছোঁ যমুনামুখ সমষ্টিত বিভিন্ন ধন বলৰ ব্যৱহাৰ হৈ আছে, ভোটাৰসকলক প্ৰলোভন কৰাৰ চেষ্টা কৰা হৈছে টকা পইচাৰে, কিন্তু এইবিলাক এতিয়া আৰু ইতিহাস হৈছে। এই টকা পইচাৰ জৰিয়তে ভোট কিনিব নোৱাৰি। আজি যমুনামুখৰ বাসী মই অনুৰোধ জনাম, আপোনালোক সচেতন হওক আৰু বিবেক ভোট প্ৰদান কৰক, যিগৰাকী প্ৰাৰ্থীৰ জৰিয়তে আমাৰ যমুনামুখৰ সামাজিক অৰ্থনৈতিক সামগ্ৰিক বিকাশ যাতে সাধন হ'ব পাৰে, তেনেকুৱা এজন প্ৰাৰ্থীক আপোনালোকে ভোট দি যাওক। আৰু লগতে মই এজন ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা হিচাপে অনুৰোধ জনাম, আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ছাদিকুল্লা ভূঞাদেৱ এজন সৎ সহজ সৰল ব্যক্তি,
জিকা ব্যক্তি তেখেতৰ দৰে ব্যক্তিক যদি আপোনালোকে নিৰ্বাচন কৰিব পঠিয়াব পাৰে, যেহেতু 2021ত পুনৰ বিজেপি নেতৃত্বত এখন অসম গণ পৰিষদৰ মিত্ৰজোঁটত এখন চৰকাৰ হ'বলৈ গৈ আছে, এই চৰকাৰৰ অংশীদাৰ হওক আৰু উন্নয়নৰ ভাগিদাৰ হওক, সেইবাবে আমাৰ সাদিকুলা ভূঞাদেৱক আপোনালোকৰ মূল্যৱান ভোটটো দি পেলাই আমাৰ জয়যুক্ত হোৱাত সহায় কৰক। এয়া আছিল আমাৰ আজিৰ অতিথি অমৰজ্যোতি শইকীয়া ডাঙৰীয়া। আপোনাক আমাৰ এই অনুষ্ঠানত উপস্থিত থকাৰ কাৰণে ধন্যবাদ জ্ঞাপন। ধন্যবাদ, আপোনালোকক ধন্যবাদ জনাইছোঁ। নমস্কাৰ।